লক্ষ্মী বৰুৱা ঘৰ ঘৰ ইয়াতে কি সমস্যা হৈছিল আপোনাৰ মোৰ মানুহজনৰ গা ভাল নাই মানে লিভাৰ প্ৰব্লেম তাৰপিছত কিডনী পাথৰ হৈছে ইনফেকশ্যন হৈ গৈ মানে বহুত বেছি হৈ গ'ল তাৰপিছত আমি মৰাণলৈ গৈছোঁ মৰাণলৈ গৈও আমি তেল পানী আনি ঘঁহি প্ৰাৰ্থনা কৰি আছোঁ ভাল হৈ আছে কিন্তু হঠাতে আকৌ মই লগুণ প্ৰাৰ্থনা দিম বুলি হেমন্তকে গৈ ভিডিঅ'টো লগুণ প্ৰাৰ্থনা কেনেকৈ কি দিব লাগে বুলি চাই পিনে আমি লগুণ প্ৰাৰ্থনা দিলোঁ দি পিনে আকৌ তেওঁ আকৌ অসুস্থ হৈ গ'ল তেওঁও দিছিলে এবেলা 12টালৈকে তাৰপিছতে তেওঁ আকৌ অসুস্থ হৈ পিনে আকৌ ব্লাড দিবলগীয়া হ'ল আকৌ আইচিউত সোমোৱালে আইচিউত সোমোৱাই আমি আকৌ প্ৰাৰ্থনা মই ঘৰতে নিজে কৰিছিলোঁ কৰি পিনে আকৌ আইচিউৰ পৰা ওলাই আকৌ মানে ক'লে ডক্টৰে যে আপোনাৰ ভগৱানৰ অৱদান আছিলে সেইকাৰণে আপোনাৰ মানুহজন আকৌ ঘূৰাই পাইছে আকৌ আহিছে বুলি তেওঁ মানে প্ৰেচাৰ মানে হাৰ্ট একোৱে নাইকিয়া হৈ গৈছিলে তাৰপিছত আকৌ মানে হঠাতে আকৌ ভৰ্তি হ'বলগীয়া হ'ল ডিচেম্বৰ 1 তাৰিখে তাৰপিছত তেতিয়া আৰু মই আকৌ গুৱাহাটীলৈ গ'ল আকৌ এতিয়া দামালিজত ভৰ্তি হৈ আছে কালি মই উপায় নাপায় ইয়ালৈ আহিলোঁ ইয়ালৈ আহি মানে মানে প্ৰভু দীপেন্দাক সকলোকে ক'লোঁ আৰু ইয়াৰ মণ্ডলৰ দুলীয়াজন মণ্ডলক মণ্ডলীক ক'লোঁ কৈ পিনে তেওঁলোকে ক'লে আমি আপোনালোকৰ মানুহজনৰ হৈ আমি গোটেইখনে আমি প্ৰাৰ্থনা কৰিম আপুনি সহযোগ ইয়াতে থাকিব আপুনি প্ৰাৰ্থনা কৰি যাব বুলি গধূলি ক'লে আমি গোটেইখনে কৰিলোঁ ভালকৈ কৰিলোঁ তেওঁ মানে গধূলি ৰাতি হ'লে মোক ফোন কৰিছে মই যে বহুত ভাল হৈ গ'লোঁ মাতটো মানে বহুত মানে সুস্থ নিচিনা লাগিছে আৰু দুৰ্বল ভাৱটো নাই আজিকালিৰ ভিতৰতে ছুটি দিব আৰু হিমগ্লোবিনটো মানে কম হৈ আছে এইটো চাব চেক কৰি মানে তেওঁ মানে কৈছে কাইলৈ ভিতৰতে আহিব পাৰোঁ বুলি লিভাৰটো তেখেতৰ কি পৰ্যায়ত পাইছিল তেওঁ লিভাৰটো চিৰচিচ মানে আছে আৰু মানে এতিয়া কিডনী পাথৰকেইটাই খুব মানে হেৰি গেছ কৰি আছে হৈছে অঁ ঈশ্বৰক ধন্যবাদ দিছোঁ আমি আৰু দুলীয়াজান মণ্ডলী ডাকদাসী সকলকো আমি প্ৰভু যীশু মধুৰ নামত ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলৰ প্ৰাৰ্থনা ঈশ্বৰে শুনাৰ কাৰণে তেখেতসকলে যে আত্মাৰে সত্যৰে ভজনা কৰি আপোনাৰ স্বামীক সিমানখিনি ঈশ্বৰৰ আশীৰ্বাদ আনি দিলে তাৰ কাৰণে ধন্যবাদ দিছোঁ।